এবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। মই এয়া কাম বনবোৰ অলপ অলপকৈ কৰি আছোঁ আৰু এতিয়া গাটো ধুই লওঁগৈ। প্ৰথমতে মুখখন অকণমান এইটো ঘঁহি লওঁ। ঘঁহি পিনি মুখখন ধুই দিব লাগিব। কালি ধৰক হেৰি ঘঁহিলোঁ, এই বেচন ঘঁহিলোঁ, আজি এতিয়াই ফেচ ৱাছটো অকণমান ঘঁহি লওঁ, তেতিয়াই বগা হ'ম। মানে বগা মানে কি আৰু, মুখত যিবোৰ ক'লা ক'লা পৰিছে ৰ'দত, ৰ'দ একদম খাই পেলালে নহয় গালখন, সেইকাৰণে অকণমান ফেচ ৱাছটো কৰি লওঁ। চাই থাকিব আপোনাক। ঘঁহি লৈছোঁ ভালকৈ। এইযোৰ কাপোৰ বদলাই পিনি আকৌ বেলেগ এযোৰ পিন্ধিলোঁ। কাঁহী বাতি ধুওঁতে, কাপোৰ ধুওঁতে, ঘৰ মচোঁতে গোটেই কাপোৰ মানে তিতি জুলি জুপুৰি নিচিনা হ'ল আৰু। ঠাণ্ডা দিনত এনেকৈ পিন্ধি থাকিব নোৱাৰি। আজি মানে অকণমান খৰখেদাকৈ কাম কৰিবলৈ আহিছে, গাটো ইমান খৰখেদাকৈ ধুলোঁ আজি। এইফালে পথাৰলৈ কাম কৰিবলৈ মানুহ আহিছে, চাহ দিব লাগে, মই গা ধুৱাই নে ইমান একদম পটাপট গা ধুই পিনি চাহ আকৌ দিবলৈ আহিছোঁ। কাপোৰ কানিকেইটা মেলি লওঁ, সেইখিনি হৈ যাব। চাহ লৈ পিনি আকৌ দোকানৰ পৰা আহোঁগৈ, মুখাঘৰ দোকানখনৰ পৰা। কাম কৰা মানুহকেইজনে, কাম কৰা মানুহজনে ভাতকেইটা সুদাকৈ খুৱাবলৈ বেয়া লাগে যে, সেইকাৰণে ডিম চিমকে কিবা এটা আনোগৈ। দোকানলৈ আহিছে, এইফালে আদা ৰচুন দি দিলোঁ, এইফালে মটৰখিনি দি দিছোঁ। এতিয়া মটৰ ঘুগনি, দাইল, আলু, বিলাহী এনেকৈ দি দিলোঁ। ধনিয়া দুডালমান দি দিব লাগিব ওপৰত। মটৰ ঘুগনি, কণী বইল, সাজ খাবলৈ দি পঠিয়াইছোঁ লগত। জলকীয়া সেইটো বিলাহী হয়, সেইবোৰ এনেকৈ লৈ যাওক। আৰু জলকীয়া হৈ যাব। এইফালে এইকেইটা, এইফালে এক গিলান সাজ লৈ লৈছে। চাওঁচোন কিমান, এক গিলান নহয় বা আধা গিলান লৈছে। অঁ অকণমান লৈছে। অঁ এইফালে জলকীয়া খোৱা মানুহ নহয়, জলকীয়া সৰহকৈ ল'লোঁ। অঁ লৈ লওক, সেইখন তাতে ভৰাই লওক চামুচ। জলকীয়া আৰু অকণমান দি লওক সেইখিনিত। মই জলকীয়া দিছিলোঁ আৰু অকণমান জলকীয়া নহৈছেগৈ। নিলে পানী বটল লাগিব নি? অঁ নালাগে। ভাত এইবাৰ আনি খাবহি নেকি? যোৱা কওঁ। এইফালে মাংস অকণমান আনি পিনি আকৌ তেওঁ দি থৈ গৈছে মাংস। ইমান বহুত দূৰ যে আমাৰ মাটি খেতি, আনিবলৈ মানুহ পাবলৈ দিগদাৰ। মানুহ এজন পাইছে যেনে তেনে, পূৰা খুৱাই পিনি তাক পটা, তাক সাজ আহোঁতে খুৱাই নিছে, এতিয়া আকৌ সাজ নিছে, আকৌ এতিয়া সেই মাংসই যে তাক বোলে ভালকৈ পটাই লওঁ বোলে, তেতিয়া সি মাৰিব বোলে ধুনীয়াকৈ। আৰু কষ্ট কৰি থাকিলে বেয়াও লাগে ন মানুহবোৰে। এয়া মই সেই মাংস অকণমান আনিছে, মাংসকণ বনাওঁ। এইফালে সেইকণ চাই থাকিব। চ' এইফালে ব্ৰইলাৰ মাংস, এইফালে বনাবলৈ লৈছোঁ, কেৰাহী পাতি দিছোঁ গোটেই সম্পূৰ্ণকৈ তেনেদৰে খোৱা। মোৰ মানে ভিডিঅ' কৰি গৈ আমনিয়ে লাগিছে কিমান মোৰ খানা বনাই বনাই দেই। ডাইৰেক্ট মাংস বনাই আছোঁ, ব্ৰইলাৰ মাংস আৰু কিনো বনোৱা দেখাম, সদায় বনাই থকা দেখা। পানী অলপ দিছোঁ, অকণমান শুকাবলৈ দিম আৰু। ভাত খাইছেহি আৰু আমাৰ ৰাইজসকলে। এইফালে ব্ৰইলাৰ মাংস, এইটো লাইশাকৰ ভাজি, মটৰ ঘুগনি, এইফালে এজন আমাৰ আলহী আহিছে ধান কঢ়িয়াই দিবলৈ। এইফালে কিবা এটা কৰি দিয়ক, এনেকৈ কিবা এটা কৰি দিয়ক,
ভাত খাইছো বুলি ভাত খাইছো কওক দিনৰ দিনে ধান ঘঁহিয়াই পিনে এতিয়া ভাত খাইছে সি আৰু আমি টেবুলত লৈ লওকচোন আহিখন দিগদাৰ ওচৰত খাই লওক বোলে ভাত দিছে তেনেকেই খাবলৈ বেয়া লাগিছে নি চব্জি ঠিক আছে জ্বলাও লাগে ৰ'ব আনিছো জ্বলা ভাত পানী খুৱাই তেওঁলোকক পঠিয়ালোঁ আকৌ ধান আনিবলৈ গৈছেগৈ আজি দিনটো খানা মানে ইটো বনাইছোঁ ইটো বনাইছোঁ আমাৰ যেতিয়া পথাৰলৈ যায় গম পায় নাই এই সাজ খোৱা কাঁহী বাতিবোৰ বেছিকৈ ধুই থাকোঁতে সময়বোৰ যায়গৈ যাওঁতে এবাৰ সাজ খাই গ'ল পথাৰলৈ বুলি এবাৰ সাজ নিলে তাৰপৰা সেইখিনি ধুলোঁ আকৌ ভাতৰ লগত খাইছে সেইখিনি ধুলোঁ আকৌ যাব সময়ত আকৌ সাজ খাব সেয়াই সেইবোৰ কাম কৰি থাকোঁতে যায়গৈ দিনটো আজি 15 দিন 16 দিনমান এইবোৰ কিতাপ পত্ৰ মেলিবলৈ একদম সময়ে পোৱা নাই চাবলৈ মেলিবলৈ একোৱে সময় পোৱা নাই আজি অকণমান এই এতিয়া 3:30 বজাৰ পৰা এই 3 বজালৈকে অকল মাত্ৰ আধা ঘণ্টা সময় কিতাপ বহি পত্ৰ উলিয়াই পিনি অকণমান চাইছোঁ আধা ঘণ্টা সময় আকৌ এতিয়া কাম আছেই নহয় পঠা পঢ়াৰ লগে লগে আকৌ এইখন কিবাকিবি যোগান দিবলৈ বা খাবলৈ সেইকাৰণে বেছি দেৰি পঢ়িবলৈ সময় নাই চাবলৈ সেয়া ভিডিঅ'বোৰ চাহ অকণমানো খাই লওঁগৈ মই এইফালে মানে মোৰ দিনৰ দিনটো কামৰ ব্যস্ততাত মানে হ'লে মনেই কৰিবলৈ হোৱা নাই নামঘৰ কৰে নামঘৰত কাম কৰিছে চাহ অকণমান দিবলৈ আহিবলৈও এতিয়া দেখি পিনে মনত পৰিছে এয়া চাহ অকণমান লৈ আহিছোঁ দিবলৈ চাহ আনিছোঁ এইফালে হয় খেতিপথাৰত লাগি আছোঁ নে এইফালে পাহৰিয়ে গৈছোঁ চাহ অকণ দিব লাগে বুলি এতিয়াহে মোৰ মনত পৰিছে এইফালে আহক চাহ অকণমান খাই লওকহি চাহ দি আহি পিনি ময়ো অকণমান চাহ খাই লওঁ চাহ অকণ খাই লৈছোঁ এতিয়া পিছবেলা 3:30 হ'লগৈ ওলাইছোঁ সোমাইছোঁ যদিও মানে এইফালে চকু যোৱা নাই ঘৰ কাম কৰি আছোঁ যে ব্যস্ত হৈ আছোঁ চাহ অকণমান দিবগৈ লাগে বুলিও মানে মোৰ মনত পাহৰি গৈছিলে এতিয়া সেইডোখৰত পঢ়ি থাকোঁতে মোৰ চকু গ'লেও চাহ অকণ দিব লাগিছিলে নহয় মানুহজন কাম কৰি আছে বুলি চাহ অকণ খাই লওঁ আমাৰ ঘৰৰ ওচৰ দেউতা এজন আহিছে তেওঁ আকৌ চাহ গিলাচতহে খায় দিছোঁ এতিয়া তলত এইডোখৰতে দিছোঁ এইডোখৰলৈকে আহক আপোনাৰ আকৌ কপি থাকে নহয় পৰিবই চাহ এইডোখৰলৈকে খোৱাকহি কওক লাল চাহকে অকণমান গাখীৰ চাহো নাই লাল চাহকে দিছোঁ হেৰি কুকুৰা বিচাৰি কুকুৰা খাবলৈ মন গ'ল কুকুৰা বিচাৰি আহিছে চাওকচোন আমাৰ ঘৰলৈ ক'ত পাব কুকুৰা মানুহজনীক নিয়াজনীক নিয়ক আৰু এই কি বুলি কয় আমাৰ ইয়াত কাম কৰা মানুহ মানে যিবোৰ মানুহ আহিছে বাগানৰ পৰা সেই মানুহখিনিক মানুহবোৰ একদম ধৰি মেলি তেনেকৈ লৈ গৈছে আৰু যোনে পইচা সৰহকৈ দিব তেওঁলোকৰ তালৈকে যায়গৈ 450-500 টকাকৈ হৈছে হাজিৰা আৰু সেইকাৰণে আমাৰ এই এনেই চাহ খাবলৈ অহাত সেই দেউতাক কৈছোঁ আপুনি পটাব জানিব লাগিব বুলি আমাৰজনে পটাইছে মানে কি ক'ম আৰু কিমান সাজ খুৱাইছে ঠিকনা নাই সাজ খুৱাইছে আৰু সেইকাৰণে সাজ খাবলৈ পালে এনেও মানুহে হ'ল পইচাটো দিবই লাগিব 500 টকা তাৰ উপৰিও মানে মানুহক ওপৰঞ্চি অকণমান যদি মানুহে মৰমটো পায় সাজ খুৱাইছোঁ বুলি কথা নহয় আৰু মানুহে মৰম বোলা বস্তুটো পালে মানুহৰ প্ৰতি থকা আন্তৰিকতা মৰম চেনেহ সেইখিনি পালে মানুহে এনেও আপোনাৰ ঘৰলৈ কাম কৰিবলৈ দৌৰি আহিব সেইকাৰণে তেওঁ কৈছোঁ আপুনিও মানুহজনক পটাব জানিব লাগিব বুলি কৈছোঁ নহ'লে মানুহৰ ডিমাণ্ডটো বেছি হৈ গৈছেগৈ ইয়াত সময়ত দেখিছে নাই অকণমান ষ্টাইল কৰি পিনি এনেকৈ আছোঁ চুলি তুলি ক্লিপ শ্লিপ মাৰি মেলি পথাৰলৈ যোৱাৰ পৰা ষ্টাইলবোৰ বাদেৰে পাহৰিয়ে গৈছিলোঁ নহয় ষ্টাইলনো কেনেকৈ সেইকাৰণে অকণমান এয়া ষ্টাইল আৰু আকৌ পাহৰিয়ে যাব নহয় মীনাক্ষী গগৈ কোন হয় বুলি সেইকাৰণে সেইকাৰণে একদম চুলি তুলি মেলি পূৰা ষ্টাইলত জীয়ৰী ছোৱালী নিচিনা হৈ চাল দি আছোঁ আৰু এইফালে সেইটোৱে ষ্টাইল কৰি থাকিলে অকণমান নিজৰে ভাল লাগে ন দেখিবলৈ আপোনালোকৰ কেনেকুৱা লাগে ক'ব নিজকে ষ্টাইল কৰি থাকিলে ফুৰিবলৈ গ'লেহে যে ষ্টাইল কৰিবলৈ কথা নাই নহয় ঘৰত থাকিলেও ষ্টাইল কৰি থাকিব লাগে হয় নাই
อันนี้เฮ้คนเล็กกี่ดับบ้าเอาเอ็ดดูบ้าทักกี่เลยเฮ้นอนกันนี่เอ็กเลยปัดเลยนะมึงนี่เด็ดอ่ะปัดเลยนะอ๋อบาลก็ปัดได้หรอกไอ้มุลิโก้เชอาฮิวะมาให้กันนะไฟก็ดูไปดีฐานันนี่เฮ้คนหงเกใส่หน้าปลาหนิเสอิมานีดูภาพิศกาวเอ็ดดูว่ามาที่ทักกี่เลี้ยนี่บุเลยอันนี้อ่ะเนี่ยนั่งอยู่อยากไปจุดเขาเลยเอ้าปตายเสร็จดีได้ปตายเสร็จใครเลยมาที่บ้านฮิบรัดดอกอาจีร์วิดีโอตัวอิมันแต่ขโมยสุดอาปนาลูกแก่มาวิดีโอบูฟัลเปล่าสนับสนุนซับสไครป์ก่อนดีกว่ามาข้าก่อนดีลูไลค์แชร์ก่อนดีกว่าคอมเมนต์แชร์ก่อนดีกว่าแชร์รู้ก่อนดีกว่าบายบายใครเลยอยากก็ล็อกปั๊มอาปนาลูกก็คอยน์เนต้าหนูทุ่มเล็กก่อนบายบาย